নামনি মাজুলীর তরুণ চন্দ্র পামেগাম শাখা সাহিত্য সভা আর তরুণ চন্দ্র পামেগাম সোঁৱৰণী পুথিভঁৰালৰ যৌথ উদ্যোগত খাৰজানপাৰ মিলিত কৃষ্টিসংঘ দিনজোৰা কাৰ্যসূচীৰে মাজুলীৰ সুসন্তান সুসাহিত্যিক কবি গীতিকাৰ নাট্যকাৰ তথা 1975 চনৰ অসম সাহিত্য সভাৰ তিতাবৰ অধিৱেশনৰ উপসভাপতি তৰুণ চন্দ্ৰ পামেগামৰ 41 সংখ্যক মৃত্যু দিৱস দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয়। মাজুলী পঞ্চৰত্নৰ অন্যতম তৰুণ চন্দ্ৰ পামেগামৰ স্মৃতি ৰক্ষা আৰু তেখেতৰ সৃষ্টিৰাজিৰ জোনাক জাগৰণ নিমিত্তে অনুষ্ঠিত এই অনুষ্ঠানটিত অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক ভোলানাথ দাসৰ এখনি গ্ৰন্থ উন্মোচন কৰে অসম সাহিত্য সভাৰ প্ৰাক্তন সহকাৰী সম্পাদক দেৱজিৎ বৰাই। সর্বপ্রথমে আপনার নমস্কার জানাইছো। আমি তরুণ চন্দ্র পামেগাম ভাষা সাহিত্য সভা আর তেখেতর নামতে আর আমার এই অঞ্চলতে এখন পুথিভঁৰাল কেইদিন আগতে আমি স্থাপিত করেছিল পুথিভঁৰালখন তরুণ চন্দ্র পামেগাম সোঁৱৰণী পুথিভঁৰাল। এই দুইটা শাখা সাহিত্য সভা আর এইখান পুথিভঁৰালৰ যৌথ উদ্যোগত আমি আজি বর্ণাঢ্য কার্যসূচীরে তেখেতৰ স্মৃতি দিৱসটি পালন কৰিছোঁ। আমাৰ ইয়াত আমাৰ বহুতো কাৰ্যসূচী আছিলে। ল'ৰা ছোৱালীক আমি প্ৰথম শ্ৰেণীৰ পৰা ক্লাছ টেনলৈকে আমি বহু কাৰ্যসূচী লৈছিলোঁ তেওঁলোকৰ উৎকৰ্ষ সাধন হ'ব পৰাকৈ। আমি 10 আগষ্টৰ পৰা 26 আগষ্টৰ ভিতৰত তেখেতৰ ওপৰত আমি এখন ৰচনা প্ৰতিযোগিতা, গোটেই মাজুলী ভিত্তিৰ ৰচনা প্ৰতিযোগিতা আয়োজন কৰিছিলোঁ। যথেষ্টখিনি আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, উজনি নামনিৰ যথেষ্টখিনি বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে ৰচনা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে। আৰু আজি ৰাতিপুৱাৰ পৰা আমাৰ বিশেষ কাৰ্যসূচী, আমি চাফাইৰ পৰা আদি কৰি স্মৃতি তৰ্পণৰ পৰা আদি কৰি পতাকা উত্তোলনৰ পাছতে আমি দুটা শাখাত, প্ৰথমৰ পৰা পঞ্চমমান শ্ৰেণী, ষষ্ঠৰ পৰা সপ্তমমান শ্ৰেণীলৈ দুটা শাখাত আমি চিত্ৰাংকন প্ৰতিযোগিতা আয়োজন কৰিছিলোঁ। তাৰ পাছতে তেখেতৰ বিৰচিত দুটা কবিতা, স্পৰ্শ আৰু পদুমী, এই কবিতা দুটা লৈ পেলাই ক আৰু খ শাখা দুটা শাখাত আমি কবিতা আবৃত্তি প্ৰতিযোগিতা আয়োজন কৰিছিলোঁ। ক শাখা আমি 1ৰ পৰা ক্লাছ 5লৈ আৰু খ শাখা ষষ্ঠৰ পৰা আমি অষ্টমমান শ্ৰেণীলৈকে আয়োজন কৰিছিলোঁ। আৰু বৰ্তমান তেখেতৰ স্মৃতিচাৰণ সভা হৈ আছে। এই স্মৃতিচাৰণ সভাৰ মাজতে আমাৰ এই শাখাটি প্ৰতিষ্ঠাকালৰ পৰা জড়িত বৰ্তমান আমাৰ শাখাৰ অন্যতম উপদেষ্টা ভোলানাথ দাস হাজৰিকাৰ দ্বাৰা সংকলিত ধৰ্মীয়মূলক গ্ৰন্থ উন্মোচন হ'ব। এই গ্ৰন্থখনি উন্মোচন কৰিব অসম সাহিত্য সভাৰ প্ৰাক্তন সহকাৰী সম্পাদক দেৱজিৎ বৰা ডাঙৰীয়াই। তেখেতো আমাৰ ইয়াত উপস্থিত আছে আৰু উপস্থিত আছে আমাৰ ইয়াত বিশিষ্ট অতিথি হিচাপে অসম সাহিত্য সভা লখিমপুৰ আঞ্চলিক কাৰ্যালয়ৰ সম্পাদক বিপুল কুমাৰ শৰ্মা ডাঙৰীয়া, মাজুলী জিলা সাহিত্য সভাৰ সভাপতি সম্পাদক, অসম সাহিত্য সভাৰ প্ৰজাতীয় মৈত্ৰীবন্ধনৰ আহ্বায়ক, কুহি উপসমিতিৰ আহ্বায়ককে ধৰি পেলাই আমাৰ মাজুলীৰ বিভিন্ন প্ৰান্তৰ বহুকেইগৰাকী আমাৰ গণ্যমান্য ব্যক্তি আজিৰ এই সভাত আমাৰ অংশগ্ৰহণ কৰিছে। অসম আদিত্য, মাজুলী।